কোনোৱে হয়তো ঠিকেই কৈছিল, প্ৰতিশ্ৰুতিয়েও কেতিয়াবা প্ৰতাৰণা কৰে। ক'বলৈতো বহুতেই আছে, কিন্তু স্মৃতিবোৰৰ কবলত থমকি ৰয় কলমৰ মুখ। তুমি ভালেই আছা চাগৈ। অতীত যদি নাথাকিলহেঁতেন, হয়তো স্মৃতিবোৰো নাথাকিলহেঁতেন। অতীতৰ স্মৃতিবোৰে বৰকৈ আমনি কৰে। খুব সুন্দৰ অভিনয় কৰিলা তুমি মোৰ জীৱনৰ সৈতে। তোমাৰ অভিনয়ৰ শলাগ লৈছো। তুমি বিচৰা ধৰণে তুমি সুখী হোৱা। দিন বাগৰি মাহ হ'ল, আৰু আজি এটি বছৰ সম্পূৰ্ণত তুমি এৰি যোৱা নদীৰ তীৰত বহি সময়বোৰ গণি আছো। আবেলিবোৰ খুবেই বেদনাদায়ক। দিনবোৰ একোটা শ্মশানৰ পুতলা। স্তব্ধ হোৱা নৈখনৰ গতি আজিও বিচাৰি পোৱা নাই। হয়তো সেয়াই তোমাৰ প্ৰতি থকা মোৰ ভাল পোৱা। নাজানো সেয়া কোনটো জনমৰ ভুল আছিল মোৰ। আজি বৰকৈ মনত পৰিছে তোমালৈ, তুমি দিয়া অৰ্থ নথকা প্ৰতিশ্ৰুতিবোৰলৈ। কোনোৱে হয়তো ঠিকেই কৈছিল, প্ৰতিশ্ৰুতিয়েও কেতিয়াবা প্ৰতাৰণা কৰে। ক'বলৈতো বহুতেই আছে, কিন্তু স্মৃতিবোৰৰ কবলত থমকি ৰয় কলমৰ মুখ। তুমি কাষত নাই বাবেই মনৰ ভাৱবোৰো কাকো খুলি ক'ব নোৱাৰা হলো। সেয়ে মনৰ নিথৰ ভাৱবোৰ দিনলিপিৰ পৃষ্ঠাতে আঁকি থওঁ প্ৰতিদিনে কবিতাৰ আকাৰত। অনুভৱ হয় তুমি যেন সাহস হৈ লগতেই আছা। হ'ব দিয়া, তোমাৰ মূল্যৱান সময়খিনি মই নষ্ট নকৰোঁ। শেষত জীৱনৰ কোনো সিদ্ধান্ত অকলশৰে নল'ব যিয়ে বিচ্ছেদৰ সৃষ্টি কৰে। তোমাৰ এটি সৰু ভুলেই পলকতে সকলো ধান বান কৰি পেলায়। যি কি নহওক, য'তে আছা সুখত থাকা, সুস্থ থাকা, তাৰ বাবে ভগৱানক সদায় প্ৰাৰ্থনা কৰিম। কিন্তু এটা কথা কওঁ, আজি বৰকৈ মনত পৰিছে তোমালৈ। ইতি, তুমি এৰি যোৱা অবুজন ছোৱালীজনী। ৰঙাৰিয়াৰ সুবাস থাকিলে